আৰু গাইছ একদম মেট্ৰিকৰ ডিউটি কৰি আহিলোঁ আৰু এতিয়া বিয়া এখনত গৈ আছোঁ দেই। আপোনালোকক নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ আৰু দাহাই মেট্ৰিকনি ডিউটি দিওঁ মোনালাই দিনে ফাৰ্ষ্ট ডে বিনিখাই ओमफ्राय दायो जोङो फैनानै আৰু হাবা মঞ্চ থাকি গিদেন আংজন আই আৰু আং দেখাইনেছে আৰু গাইছ এয়া এফালে একদম মা আৰু মই এতিয়া বিয়া খাব গৈ আছোঁ আৰু আইজং আংজনহাই হাবাও থাকিছে নাইনেছে গামিনী হাবাকো বেছিবাং দেখাইনে হাইয়ে। আৰু গাইছ একদম ফাইনেলি আমি বিয়াত আহি পালোঁ মা আৰু মই একেলগে। আৰু আজিৰ বিয়াখন আছিলে এইজন আছিলে মোৰ বাইদেউ, মই একদম শৈশৱতে মানে মোৰ বাইদেউ বনোৱা আছিলে আৰু যিহেতু সেইজন ভাইটি আজিৰ বিয়াটো ভাই বোৱাৰী হ'ব আৰু তেনেকৈ আপোনালোকক দেখুৱাইছোঁ। চাওক বিয়াৰ পৰিৱেশ, ৰাতি হৈ গৈছে এতিয়া কি পাৰোঁ। এতিয়া মায়ে উপহাৰ দিছিলে আয়া প্ৰাইচ নাই থাচাৰিখ দেখাই দিওঁ আৰু না একদম উন্দিয়াও না বিব লিং নাই মানে দিনে পংবাইনি হাবা মানে আৰু দছে যাব আৰু গাইছ একদম কাৰেণ্ট গিলা কাৰেণ্ট নাই আৰু এতিয়া মই নিজৰ খোৱাটো দেখুৱাব নোৱাৰিম দেই নাই দে যায়াখিনো আমি তিনি দিন নাহিলাই ইমান দিন নিমৰাও নুদং গাঁৱৰ বিবকো চালা পাত্তা গৈ নাই দে ঐ ফাউণ্ডৰ চিং নাই আৰু আং বেগ কেমেৰা হমনা হে দেহাই মাহাইমান ঐ ফাউণ্ডৰ চিং নাই খুমচিঅনি আয়ং জাগাছ আৰু গাইছ একদম ফাইনেলি আমি বিয়াখা আহি পালোঁ। যিহেতু পৰীক্ষাৰ ডিউটিৰ পিছত বিয়ালৈ গৈছোঁ আৰু তেনেকৈ একদম আমি এতিয়া ঘৰ আহি পালোঁ আৰু আপোনালোকক আজি বিয়াৰ পৰিৱেশ দেখুৱাব পৰা নাই দেই। তো ঠিক আছে এতিয়া আমি ইয়া ঘৰ আহি পাইছোঁ আৰু শেষত সকলোকে কওঁ মোৰ চেনেলটোক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু বেলেগ কোনো ক্লিক কৰি থাকিব যাতে পোনপ্ৰথমে ৰাতিপুৱাই মোৰ ভিডিঅ'সমূহ পায়। তো ঠিক আছে আজিলৈ ইমানতে সামৰি মাৰিছোঁ। বাই বাই শুভৰাত্ৰি, নেক্সট এটা ব্লগত আপোনালোকক লগ পাম।